Coronar ভয়াবহ সংক্রমণৰ সময়ত আখাৰীৰ পৰা জোজ দিছে দেখৰ সাংবাদিক সমাজে অতি কষ্টৰে কৰোনা সংক্রমণৰ প্ৰতিটো খবৰ দিছে সাংবাদিকে নিজৰ জীৱনকো বিপদাপন্ন কৰি ৰোগীৰ চিকিৎসা আৰু অভাৱ অভিযোগ সন্দৰ্ভত ধাৰাবাহিক বাতৰি পৰিৱেশন কৰি আহিছে দেখৰ সাংবাদিকসকলে কিন্তু কৰোনাৰ হাতুৰাৰ পৰা খাৰি যাব পৰা নাই আখাৰীৰ এই যোদ্ধাসকল কৰোনাৰ কালছোৱাত ইতিমধ্যে কেইবাজনো সাংবাদিকে হেৰুৱাবলগীয়া হৈছে প্ৰাণ বিগত 24 ঘণ্টাত দেখৰ দুগৰাকী আখাৰীৰ সাংবাদিকে কৰোনাত প্ৰাণ দিবলগীয়া হৈছে এগৰাকী আস্তক চেনেলৰ জনপ্ৰিয় এংকৰ ৰোহিত সৰদানৰ মৃত্যুৱে জোকাৰি গৈছে এতিয়া দেখৰ সংবাদ ক্ষেত্ৰৰ লগতে দৰ্শকসকলক কান্দি কান্দি সতীৰ্থৰ মৃত্যুৰ বতৰা দিলে চেনেলটোৱে ইফালে দিল্লীত প্ৰাণ হেৰুৱালে অসমীয়া সাংবাদিক নীলাক্ষী ভট্টাচাৰ্যই টাইমছ অফ ইণ্ডিয়াৰ সাংবাদিক আছিল নীলাক্ষী সম্প্ৰতি নীলাক্ষীৰ স্বামী আসাম ট্ৰিবিউনৰ দিল্লীৰ সাংবাদিক কল্যাণ বৰুৱাও কৰোনাত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছে लास्ट सैटरडे जब मैं रोहित से मिली थी रोहित ने मुझे कहा मैंने उसको कहा सैनिटाइज करके जाना बोला ये तो होना ही है सबको जब उसको कोरोना हुआ ही कॉल मी तू मेरे साथ थी चेक करा ले मैंने कहा नहीं मैं ठीक हूँ तुम जल्दी ठीक होके आ जाना इज़र की 2 मई को तो आ जाऊँगा अच्छा 29 को आ जाऊँगा 30 को आ जाऊँगा मुझे नहीं पता था उसकी खबर आएगी ऐसे आप लोग दंगल देखते हैं यही बैठ के वो दंगल करता था मैं 2:30 बजे जाती थी वो मेरा रिलीवर रोहित तुम आ गए अच्छा मैं मेकअप उतार लूँ हाँ तू जा अब मैं आ गया हूँ हाँ मैं हूँ तू जा परिवार में सब साथ बैठते थे बच्चों के बर्थडे साथ मनाते थे हम लोग कभी नहीं सोचा था कोई खबर आया आई स्टिल बिलीव हम इतने फोन लेते हैं मैं किसी को भी फोन करूं वो बोले नहीं वो ठीक है वो आ जाएगा वापस रोहित तुम्हारी फैमिली की नहीं है हम लोगों के लिए बहुत बड़ा लॉस है मेरे लिए बहुत बड़ा लॉस है यू वर सो गुड टू मी मेरे इतने प्यारे दोस्त तुम रोहित चित्रा चित्रा मैं क्या पूछूं तुमसे क्या पूछूं चित्रा अब तो कोई शब्द ही नहीं है पूछने के लिए हो सको यह हुल अत्यंत आवेगिक मुहूर्त परवर्ती बातरी গুগামুখ আঞ্চলিক ছাত্ৰ সন্থাৰ এক যুগান্তকাৰী পদক্ষেপ বিহু সন্মিলন বাতিল কৰি ক্ৰয় কৰিলে অক্সিজেন চিলিণ্ডাৰ গুগামুখ আঞ্চলিক ছাত্ৰ সন্থা আৰু গুগামুখ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনে বিহু উদযাপনৰ বাবে সংগ্ৰহ কৰা ধনেৰে ক্ৰয় কৰে 10টাকৈ অক্সিজেন চিলিণ্ডাৰ গুগামুখ আঞ্চলিক ছাত্ৰ সন্থাৰ যুগান্তকাৰী পদক্ষেপ বিহু সন্মিলন বাতিল কৰি ক্ৰয় কৰিলে অক্সিজেন চিলিণ্ডাৰ গুগামুখ আঞ্চলিক ছাত্ৰ সন্থা আৰু গুগামুখ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনে বিহু উদযাপনৰ বাবে সংগ্ৰহ কৰা ধনেৰে ক্ৰয় কৰে 10টাকৈ অক্সিজেন চিলিণ্ডাৰ বিশ্বজুৰি কৰোনা মহামাৰীয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে অক্সিজেনৰ অভাৱত দিল্লী মহাৰাষ্ট্ৰত হাহাকাৰ কৰিছে ৰোগীয়ে এনে সময়তে গুগামুখ আঞ্চলিক ছাত্ৰ সন্থা আৰু 37 সংখ্যক গুগামুখ কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন সমিতিয়ে ধেমাজি প্ৰশাসনলৈ আগবঢ়ায় এই অক্সিজেন চিলিণ্ডাৰসমূহ এটা যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিছে আৰু সমগ্ৰ অসমতে এই যুগান্তকাৰী পদক্ষেপটোৱে পথ প্ৰদৰ্শক হিচাপে কাম কৰিব কাৰণ তেওঁলোকে বহাগী মেলা আজি তাৰিখৰ পৰা অনুষ্ঠিত হোৱা কথা আছিল আৰু বাতিল সকলো কাৰ্যসূচী বাতিল কৰি পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সেই সংগৃহীত পুঁজিৰে এই মহামাৰীৰ সৈতে যুদ্ধ কৰিবৰ কাৰণে 10টাকৈ অক্সিজেন চিলিণ্ডাৰ তেওঁলোকে প্ৰদান কৰিছে গতিকে ই এটা সঁচাকৈ যুগান্তকাৰী পদক্ষেপ গুগামুখবাসী ৰাইজৰ কাৰণে সমগ্ৰ অসমবাসী ৰাইজৰ কাৰণে আজি এটা ঐতিহাসিক দিন সন্মিলনৰ সকলো কাৰ্যসূচী বাতিল কৰি অক্সিজেন গেছ চিলিণ্ডাৰ ক্ৰয় কৰা কাৰ্যই ৰাইজৰ ভূয়সী প্ৰশংসা লাভ কৰিবলৈ সক্ষম হয় ছাত্ৰ সন্থা আৰু বিহু উদযাপন সমিতি এই কাৰ্যসূচীত সদ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা আৰু ধেমাজি জিলা প্ৰশাসনৰ বিষয়া কৰ্মচাৰীয়ে অংশগ্ৰহণ কৰে কভিড-19 হওক বা অন্যান্য বিভিন্ন বেমাৰৰ ক্ষেত্ৰত অক্সিজেনৰ প্ৰয়োজনীয়তা আছে আৰু
পাৰোঁ। আমি যিমানখিনি পাৰোঁ এই চিলিণ্ডাৰখিনিৰ পৰা আমি মোৰ চিলিণ্ডাৰ বনাই আমি ৰাইজৰ সুবিধাৰ কাৰণে আমি আগবঢ়াই দিম। আৰু আপোনালোকে সকলোৱে জানে যে অক্সিজেনৰ অভাৱৰ ক্ষেত্ৰত কেনেকৈ দিল্লী বা মহাৰাষ্ট্ৰৰ মানুহ মৃত্যুমুখত পৰিছে। গতিকে আমি যদি দহজন মানুহকো দহটা চিলিণ্ডাৰে বচাব পাৰোঁ, সেয়া কাৰণ সেয়া আমাৰ কাৰণে এটা ভাল পদক্ষেপ হ'ব। ছাত্র সন্থা আর বিহু উদযাপন সমিতির এই প্রশংসনীয় কার্য সকলের বাবে আদর্শ হোক। ধেমাজির মন বিকাশ বরগোহাই, নিউজ এটিন অসম, নর্থ ইস্ট। করোনায় এতিয়া রুদ্ররূপ ধারণ করেছে আর করোনাক পরাস্ত করবলে হলে টিকাকরণ বৃদ্ধি করব লাগিব। আর সেইভাবে কেন্দ্রীয় সরকারে এক মের পৰা 18 বছৰৰ উপরের সকল লোককে টিকাকরণের আহ্বান জানাইছে। একে আহ্বান জানাইছে উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথেও। যিমানে অধিক জনসংখ্যা সিমানেই ডাঙৰ সমস্যা দেশ কৰোণাৰ কবলত। প্ৰতিদিনে শ শ লোকৰ মৃত্যু হৈছে, প্ৰতিদিনে লাখ লাখ লোকলৈ সংক্ৰমিত হৈছে, হাসপাতাললৈ ঢাপলি মেলিছে ইজনৰ পিছত সিজন, চিকিৎসায়ো সুফল দেখুৱাইছে, প্ৰতিদিনে কৰোণাত শ শ লোক আৰোগ্য হৈ ঘৰমুৱা হৈছে। তাৰ মাজতে কৰোণা সংক্ৰমণৰ এই দুৰ্দিনত যেন আশীৰ্বাদ হৈ আহিছে ভেকচিন। কোভিড সংকট সিম্পাক্তি কি টিকা অর টিকাকরণ হেতু কোন পায়। করোনার বিরুদ্ধে এই যুঁজ কঠিন হওয়ার অন্তরালত আছে টিকাকরণের বিষয়ে অজ্ঞতা। বহু লোক টিকাকরণক লৈ শঙ্কিত। ভ্যাকসিন ফলপ্রসূ বুলি প্রমাণ হওয়ার পিছতো, ভ্যাকসিন সহজে উপলব্ধ হওয়ার পিছতো টিকাকরণক লৈ বহুজনের আশঙ্কা আতরা নাই। এনে পরিস্থিতিত উত্তর প্রদেশের মুখ্যমন্ত্রীগৰাকীয়ে জনতার প্রতি কি আহ্বান জানাইছে শুনক। जनता के उत्तम स्वास्थ्य और सुरक्षित भविष्य को ध्यान में रखते हुए मैं लोगों से उत्साहपूर्वक टीकाकरण अभियान से जुड़ने की अपील करता हूं। প্রধানমন্ত্রী মোদী সহ দেশের সকল মুখ্যমন্ত্রী তথা অধিক সংখ্যক নেতাই টিকাকরণের সপক্ষে আছে। সেইভাবে যোগী আদিত্যনাথের বিশ্বাস জনসাধারণে নিজে আগবাড়ি আহি টিকাকরণ অভিযান সফল করে তুলিব। মুঝে পূর্ণ বিশ্বাস হে कि सभी के सम्मिलित प्रयासों से हम कोविड-19 के खिलाफ देश की इस लड़ाई को जीतने में सफल होंगे। করোনার বিরুদ্ধে দেশ জয় হবলৈ দেশৰ পৰা করোনা খেদি পঠিয়াবলৈ দেশৰ প্ৰতিজনে টিকাকৰণত ভাগ লবই লাগিব। এয়াই বাস্তৱ, ইয়াক স্বীকাৰ কৰি লবই লাগিব, তেতিয়াহে আপুনি মই ৰক্ষা পৰিম, দেশ জয় হব। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।